নমস্কাৰ মোৰ নাম মনোজ শইকীয়া আপোনালোকে দেখা পাইছে আপোনালোকৰ সন্মুখতে এইটো এটা বাসস্থান যিটো বাসস্থানত আপোনাৰ এগৰাকী মহিলা থাকে মহিলাগৰাকীৰ বয়স আপোনাৰ বৰ্তমান এশ বছৰতকৈ অধিক হৈছে এয়া আপোনাৰ গোলাঘাট জিলাৰ আধা সত্ৰত হয় এইখন আধা সত্ৰৰ এখন গাঁৱৰ এগৰাকী মহিলা ভালকে আইতাই কাণেও নুশুনে চকুৰেও ভালকে নেদেখে কিন্তু আপোনাৰ তেনেকেই আপোনাৰ জীৱন যাপন কেনেকৈ কটাইছে চাওচোন আহক প্ৰথমতে আহি আমি আইতাক দুটামান বস্তু দিলোঁ এতিয়া আহকচোন আমি আইতাৰ লগত দুটামান কথা পাতোঁ আইতা আপোনাৰ বয়স এতিয়া কিমান হ'ল বুলি ক'লে আপোনাৰ বয়স বয়স কিমান হ'ল বুলি ক'লে এশতকৈ ওপৰ উঠিলে এশতকৈ ওপৰ উঠিছে বেছি নহয় দুই তিনি বছৰমান বেছি হৈছে নেকি ন অঁ আপুনি মানে ব্ৰিটিছৰ দিনৰে আছিলে ন ব্ৰিটিছৰ দিনত ৰ'বা মই গৰু মৰ চৰ গৰু মৰ চৰাইছিলে আইতাৰ লগত মাথো এজন পিতেক থাকে পিতেক ৰাতিপুৱা শুই উঠি আইতাক খুৱাই বোৱাই গা পা ধুৱাই মেলি এই চকীখনতে বহুৱাই থৈ পিতেকে হাজিৰা কৰিবলৈ গুচি যায় আৰু পিতেকে দিন হাজিৰা নকৰিলেও ঘৰখন নচলে আৰু মাজে সময়ে আহি আইতাই আকৌ পানী চানী কিবা কিবি খাবলৈ দি থৈ যায়হি বাৰু আইতাৰ সাতজন পুতেক আৰু তিনিজনী ছোৱালী আছিলে আইতাৰ ঘৰ আপোনাৰ ধনচি পানীয়ে গৰাখহনীয়াত ঘৰ মাটি বাৰী চব গুচি গ'ল সেইবাবে আইতাই সিহঁতৰ বহুত দৰিদ্ৰ তাত ভুগিবলগীয়া হ'ল আইতাৰ এতিয়া বৰ্তমান আপোনাৰ চৰকাৰে দিয়া এডোখৰ মাটিত বসবাস কৰি যেনে তেনে জীৱন যাপন কৰি আছে মানে আইতাক আৰু মই দিন হাজিৰা কৰি নকৰিলেতো নহ'ব দিন হাজিৰা কৰি পোৱা মানুহ তাৰ মাজতে আমাক দুপৰীয়া যাওঁ এতিয়া সন্ধিয়া আকৌ সেই কৰোঁ ৰাতিপুৱা অহা টাইমত মাক হেৰি কৰি থৈ খুৱাই বোৱা কৰিবলৈ পইচা পিছে তেনেকৈ অভাৱ আৰু চিকিৎসা কৰিবলৈ তেওঁ এজোপা নিলোঁ আৰু তাৰিখে ৰাইজৰ পৰা হেৰি পিছে তাত বাদ নিব নোৱাৰোঁ দিনটো হাজিৰা পইচাও বেছি নাপায় নাপাওঁ খুব যে তিনিশ খুব কষ্ট কৰিলে চাৰিশ টকা পাওঁ এদিন নকৰিলেও দিনটো নচলে নচলিব আৰু

আইতাৰ বোৱাৰীয়ে আইতাৰ লগত একেলগে নাথাকে যিটো আইতাক লালন পোচন কৰি থাকে গৈ গৈ আমাৰ কেমেৰামেন অমৰজ্যোতি শইকীয়া আৰু তাৰ লগতে আহি আজি ভিডিঅ'টো বনালোঁহি প্লিজ আপোনালোকে ভিডিঅ'টোত লাইক আৰু শ্বেয়াৰ কৰিব কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই বহুত কষ্টত আহি ভিডিঅ'টো বনাইছোঁহি